ধারণা দিয়ে যাই বা সেকর দাবিপত্র জনাই এখানে আপনার দেখিপুরে শতাধিক মাত্রে যে শহে আট কর্মচারী মানে রয়েছেন সেখানে আসি পৌঁছান আটেণ্ডান্স সমেত ফার্মাসষ্ট রয়েছেন তাঁর দফা দাবি রয়েছে এই ছ দফা নেই সে দীর্ঘ ছু অধিক দিন ধরি এ সরকার জনাই আসছেন কিন্তু এ বাবদরে কৌশি কার্যানুষ্ঠান নিয়ে যাও না এ বাবদে অবহেলিত করি রখা যাচ্ছে তবে সিধা প্রতিক্রিয়া নেওয়া যে সংঘর সভাপতি অনেক এবং তাঁকর বরিষ্ঠ কর্মচারী অনেক তাঁর ঠু প্রত্যা দেখুন আজ আপনার আসি ইয়ে লেবর কমিশনার বা যে শ্রম সংস্থাপ কার্যালয় আপনার দাবি কিন্তু মুখ্যত আতে আপন সংঘর কর্মচারী মানে রয়েছেন বালেশ্বর জেলার দেখ জেলার তো আমার পাখা তিনশো রর্ধ্ব কর্মচারী অনেক মুেটর ভাইস চেয়ারম্যান প্রদীপ কুমার দাস কৌি যেহেতু আমি দীর্ঘদিন হ্যাঁ আমার দাবিপত্র দিয়ে আসুচু এবং আজ বার জেলা শ্রম অধিকারী আমি ডকাইলে যে কিছু আলোচনা করা কিন্তু যি মানে আিচি এই আলোচনাপাই যি ডিষ্ট্ৰিক্ট জোনাল হেড আছে আৰু তাৰ লয়ৰ আপূৰ্ণ ভাৱেৰে প্ৰিপাৰেচন কৰি আছে তে সময় কিছু মাগিছিল যে আমি প্ৰিপাৰেচন কৰিবয়াগ আমি এই গোটেই কয়ছোঁ যে দীৰ্ঘ দশ বৰ্ষ হ'লে আমি নিৰ্যাতনা শিকাৰ হ'ব সরকার ভাল মাধ্যমে জনাওছু কিন্তু সরকার শুণু না কি শুণু না আলোচনা খালি আলোচনার রই যাচ্ছি তেমন বাস্তবিক এ কর্মচারী মানে যে স্বল্প পারিশ্রম করে আঠ রু দশ হাজার টাকার কার্য করছেন তাঁর দরমা বৃদ্ধি নিত্যা আবশ্যকতা অনেক সরকার যদি মানি নি আগামী দিনের তাহলে বোধ রোগী সেবা ক্ষত্রু সমস্ত সেবা উপরে সরকার লজ্জাজনক স্থিতরে পড়বে ভাৱে দেখোন যেতিবা গোটেই ৰোগী ৰোগৰ পোড়ি ছটপট হে থাই সেই সময়ৰে বা এমাৰজেন্সী সময়ৰ আপোনাৰ যাই সেইাৰে পহঁচি নিজ জীৱনক খাতিৰ নকৰি গোটেই ৰোগীৰ জীৱনক ৰক্ষা কৰোঁ তাৰপৰা ৰাজ্য চৰকাৰ আপোনাক অৱহেলিত কৰ আপোনাৰ ক' কয় নিশ্চিত ৰূপে মানে আম অল অশা শয়াম আম্বন্স কৰ্মচাৰী মহাচঘ তৰফু মোৰ জীৱনজ্যোতি চান্দাই পাৱাৰ কমিটিৰ জনে সদস্য তো মই এই বাৰ্তা উপৰি বাৰ্তা ৰখিবি যে আমি দিন ৰাতি এক কৰি জনসাধাৰণক সেৱা কৰি আছোঁ এমি কি আপোনাৰ দেখি থাকে কোভিড সময়ৰে যেতিবলৈকে লোকমান ঘৰে ৰোহু সুস্থ ৰোহু কলেক্টৰ অফিচ মাধ্যমেৰে গাড়ী বুলকি প্ৰচাৰ কৰা যাওঁ তেতিয়াহ'লে আমি ৰাজৰাস্তাৰে গোটেই পেচেণ্টটো ছে পেচেণ্টু হস্পিটেলত পহঁচাইছোঁ আৰু কোভিড পেচেণ্টটো বৈছোঁ কিন্তু সেই সময়তে আমাক না চফ্টি কিট দিয়া যায় না গাড়ী চানিটাইজিং কৰা যাওঁ কিন্তু দুখৰ কথা যেতিয়া ৰেল বাহানা দুৰ্ঘটনা ঘটিল বা জিলাৰে অভাৱনীয় কাণ্ড তোলে দিন ৰাতি এক কৰি আম ছয় কৰ্মচাৰী মানে মানে এতে পৰিশ্ৰম কৰি যা কি ৰাজ্য চৰকাৰ খুচি হৈ আৱাৰ্ড প্ৰদান কলে সেই আৱাৰ্ড টি আজা আম কৰ্মচাৰী মানে আংশিক ফলপ্ৰদ পাইলে নাই তাহ আম যি কম্পানী চলাই ঘৰৈ কম্পানী চলাই আজিয়া সেনে আৱাৰ্ড নেলে ফট উঠাইকি ভিজুল কৰি ছিলে চৰকাৰ আৱাৰ্ড পাইলে এইটো হ'ল আজি দুখৰ কথা তাৰপৰা তাৰপৰা মই আমাৰ প্ৰজেক্ট হেড সব্যসাচী বিস্য়া ছাৰ ভিডিঅ' মাধ্যমেৰে এফ এম ৰেডিঅ' মাধ্যমেৰে বাৰ্তা দেকি অত্যন্ত খুচিৰ খবৰ আপোনাৰ পাই খুব কম দিন ভিতৰত আপোনাৰ যি স্বল্প দৰম পাওঁ আপোন মানৰ দৰমা বৃদ্ধি হ'ব কিন্তু দুখৰ কথা আজি পাঁচ ছাস বিযাইলে আমি সেই অপেক্ষায় অছু এবং প্রত্যেক জেলা কলেক্টর অফিস লেবর অফিস এবং সিডিএম এডিএম মুখ্যমন্ত্রী অভিযোগ এবং শ্রম অধিকারী আজ্ঞা দাবিপত্র দুই তো শৃঙ্খলিত ভাবে আমি বর্তমান সমস্ত গুহারি করে সারুণি যদি ইয়ে সরকার আম শুণতি কর্ণপাত ন করতে আমি আমি লোকৰ সেৱাৰে কেৱল বেহত ঘটাইবু নাই জনসাধাৰণক সেৱা যোগাই আছো কিন্তু কিন্তু চৰকাৰক আমি নিহাতি ৰূপে ঝটকা দেৱ এখন ওড়িশাৰে আমি নিৰাগাই দিব জয় জগন্নাথ নমস্কাৰ আন্দোলন আগুক মানে তীব্ৰ তীব্ৰ যা কৰা দে আগামী দিনত আপোনাৰ এই দাবী যদি পূৰণ নহয় আগামী দিনৰে আপোনাৰ ক'ত কণ সব আন্দোলন কৰিব ভাব ଆନ୍ଦୋଳନ ଦେଖନ୍ତୁ ଆଜକୁ ପ୍ରାୟ ଦଶ ବାର ବର୍ଷ ହେଇଯାଉ ଆମର ଶହେ ଆଠ ଆମ୍ବୁଲାନ୍ସ ସେବା ଚାଲିଛି ଯାହାକି ସାଢ଼େ ଚାରି କୋଟି ଲୋକଙ୍କର ଆମେ ସବୁବେଳେ ବାତ୍ୟା ଦେଖନ୍ତୁ ବନ୍ୟା ଦେଖନ୍ତୁ ଆପଣଙ୍କର ବାହାନଗା ଦେଖନ୍ତୁ କରୋନା ଦେଖନ୍ତୁ ସବୁଥିରେ ସୁଖରେ ଦୁଃଖରେ ଆମେ ଠିଆ ହୋଇଥାଉ ଆମେ କେବେ ଆମ କଥା ଚିନ୍ତା କରୁନା ଆମେ ସବୁବେଳେ ଲୋକମାନଙ୍କର ଚିନ୍ତା କରିକି ଆମେ ଖାଉ ନ ଖାଉ ଆମେ ସେବା କରୁ ଯାହାକି ସବୁବେଳେ ଆମେ ଭୋକ ଓପା ଶୋଇନପାରିକି କଷ୍ଟ କରିକି ଆମେ କାମ କରିଥାଉ বাৰ ঘণ্টা লেখা পৰিশ্ৰম কৰোঁ কিন্তু আঠ ঘণ্টাৰ পাৰিশ্ৰমিক পাওঁ বাৰ্ষিক ইনক্ৰিমেণ্ট নাই তাৰপৰা ৰেষ্ট বি নাই ক'ত ৰেষ্ট নেবু নিৰ্যাতিত আমি সবুবলৈ হ'ব আমি যেতিব যা কৰোঁ মানে লোকমান কৰোঁ কিন্তু আম আম মানে কেতিয়াবা কিন্তু সবু দেখোন আমি সবুৰে লোকমানকৰ আম সেৱা কৰিব নাই কেতিয়া আমি যাৰিশ্ৰমিক আমি ঠিকছে পাওঁ নাই নথিব অসুবিধাৰে সন্মুখীন হেছু ଯେତିକି ପାରିଶ୍ରମିକ ପାଉଛୁ ଆମେ ଆମ ସଂସାର ପରିବାର ଚଳେଇବା ନେଇକି ଆମେ ପ୍ରତିପୋଷଣ କରିବା ନେଇକି ଆମେ ଅକ୍ଷମ ତେଣୁ ଯଦି ଆଗକୁ ଆମ ଦାବି ନ ମାନନ୍ତି କିମ୍ବା ଆମକୁ ଯେଉଁଟା ଆମେ ନାର୍ଯ୍ୟ ଦାବି ଆମେ ଯେତିକି ପରିଶ୍ରମ କରୁଛୁ ଆମକୁ ସେତିକି ହିଁ ଦରକାର ଆମେ ବିଶେଷ ଯେତିକି ଯାହା ଦରକାର ଆମେ ସେତିକି ହିଁ ମାଗୁଛୁ ଆମେ ଯେତିକି ପରିଶ୍ରମ କରୁଛୁ ଆମେ ସେତିକି ପାଉନୁ ଯଦି ଆମେ ସେତିକି ନ ପାଉ ଆଗକୁ ଆମେ ନିହାତି ସଂଘ ତରଫରୁ କଠୋର ନିର୍ବାଚନ ଅଛି ଯଦି ନିର୍ବାଚନ ପୂର୍ବରୁ ଆମର ଦାବି ନମାନନ୍ତି ତ ଆମେ ଦୃଢ଼ ନିଶ୍ଚିତ ଭାବରେ ଇଏ ଆନ୍ଦୋଳନ କରିବୁ ନିଶ୍ଚିତ ଭାବରେ ଇଏ ଦୃଢ ଆନ୍ଦୋଳନ ପଦକ୍ଷେପ ନେବେ ବୋଲି ପ୍ରତିକ୍ରିୟା ଦେଉଛନ୍ତି ସେ କରୋନା ମହାମାରୀ କଥା କୁହନ୍ତୁ କିମ୍ବା ରେଳ ଦୁର୍ଘଟଣା କଥା କୁହନ୍ତୁ ସବୁଠି ଏହି ଶହେ ଆଠ କର୍ମଚାରୀମାନେ ସରକାରଙ୍କ ହାତ ସହିତ ହାତ ମିଳେଇ କାମ କରିଥିଲେ ସରକାରଙ୍କୁ ସହଯୋଗ କରିଥିଲେ ନିଜ ଜୀବନକୁ ପଛରେ ପକାଇ ଅନ୍ୟର ଜୀବନକୁ ଆଗକୁ ଆଣିଥିଲେ ଏବଂ ତାଙ୍କୁ ଜୀବନଦାନ କରିଥିଲେ କିନ୍ତୁ ଆଜି ସେମାନେ ଅବହେଳିତ ସରକାରଙ୍କ ନିକଟରେ ବାରମ୍ବାର ଦାବି କରୁଛନ୍ତି କିନ୍ତୁ ସରକାର ତାଙ୍କ କଥାକୁ ଶୁଣୁନଥିବା କଥା ସେ ଆଜି ଅଭିଯୋଗ କରୁଛନ୍ତି ଆଗାମୀ ଦିନରେ ଏ ସରକାର ଯଦି ତାଙ୍କ କଥାକୁ ନ ଶୁଣେ ତାହେଲେ ଏ ଆନ୍ଦୋଳନ ତୀବ୍ରରୁ ତୀବ୍ରତର ହେବ ଯାହାକୁ ନେଇ ଆଜି ପ୍ରତିକ୍ରିୟା ଦେଇଛନ୍ତି